গোলাঘাটত গৰুৰ চোৰাং ব্যৱসায় অব্যাহত আছে। নিশা হলে একাংশ অসাধু চোৰাং ব্যৱসায়ীয়ে গৰুসমূহ নিজ চুবুৰীয়া নাগালেণ্ডলৈ চালান দিয়ে। যোৱা নিশা গোলাঘাট আৰক্ষীয়ে চোৰাংকৈ সৰবৰাহ কৰা 14টাকৈ গৰুসহ এখন বলেৰ' পিকআপ ভান জব্দ কৰাত সেই কথা পুনৰ স্পষ্ট হৈ পৰে। কেইদিনমান পূৰ্বে জিলাখনৰ মেৰাপানী বোকাখাত আদি অঞ্চলৰ পৰা চোৰাং গৰু জব্দ কৰিবলৈ সক্ষম হৈছিল। শুকুৰবাৰে চোৰাংকৈ নিশাৰ আন্ধাৰত গৰু সৰবৰাহ কৰি লৈ যোৱা গাড়ীৰ চালক জাভেদ আখতাৰ আৰু আলী হুছেইন নামৰ দুজনক আটক কৰে। উল্লেখ্য যে পোৱালীসহ 14টাকৈ গৰু দেৰগাঁও নাহৰণিৰ পৰা অসম নাগালেণ্ড সীমান্তৱৰ্তী মেৰাপানীলৈ সৰবৰাহ কৰি গৈ থাকোঁতেই কছাৰীহাট এলেকাত আৰক্ষীৰ নাকা তালাচীৰ পৰা পলায়ন কৰোঁতে আৰক্ষীয়ে প্ৰায় 4-5 কিলোমিটাৰ খেদি খেদি কৰায়ত্ত কৰে গৰুবৰ্তী গাড়ীখন। বৰ্তমান গোলাঘাট আৰক্ষীয়ে সমগ্ৰ ঘটনাৰ তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰিছে যদিও এই চোৰাং গৰু বেহাত জড়িত আৰু বহুকেইটা চোৰ সোনকালে আৰক্ষীৰ জালত পৰিব। ইভিনিং এটা টিপ অফৰ ওপৰত এই কছাৰীহাটৰ ওচৰত আমাৰ এটা নাকা দিয়া হৈছিলে। আমাৰ খবৰ আছিলে যে চোৰাংভাৱে লৈ যোৱা গৰু এখন গাড়ীত আনি আছে। ছ' সেই মৰ্মে নাকাটো দিয়া হৈছিলে আৰু তেতিয়া যিখন এখন গাড়ী ইণ্টাৰচেপ্ট কৰা হৈছিলে গাড়ীখনে নাকাটো পাৰ হৈ আগবাঢ়ি যায়, পাছত খেদি পিনে ধৰা হয়। খেদি পিনে ধৰাত গাড়ীখনৰ ভিতৰত 14টা টোটেল গৰু পোৱা যায়, পোৱালী গৰু দমৰা দমৰি মিলি 14টা গৰু হেড আছে আৰু দুজন মানুহ আটক কৰা হৈছে। তেওঁলোকে এইখিনি মেৰাপানী দেখে নাগালেণ্ডৰ পিনে লৈ যোৱাৰ কথা কৈছে। এতিয়ালৈকেতো কেইবাখনো গাড়ী তেনেকৈ ধৰা হৈছে আৰু এতিয়া ইয়াৰ পৰা আমি কি কি লিড পাই ক'ত চাওঁ সেইখিনি দেখা যাব। এতিয়ালৈকে দুজন মানুহ আটক কৰা হৈছে, এজনৰ নাম হৈছে জাভেদ আখতাৰ আৰু আলী হুছেইন। ঘৰ জাভেদ আখতাৰৰ ঘৰ বাতিপৰীয়া, আদিল হুছেইন এই আধাঘটৰ পিনে। এতিয়া আমি প্ৰিলিমিনেৰী ইণ্টাৰগেশ্যনত আমি এইখিনি কথাই গম পাইছোঁ যে ভায়া মেৰাপানী গৈ আছে আৰু নিশ্চয় মেৰাপানীৰ মানুহটো ইনভল্ভ থাকিব লাগিব। সেইখিনি মানুহ উলিওৱা হ'ব, কোন মানুহ ইনভল্ভ আছে। চিণ্ডিকেট চলিছে বুলি কোৱাটো ভুল হ'ব, কিন্তু গৰু নি থকা গৰু গাড়ী বহুতকেইখন ধৰা হৈছে অলৰেডি। অকল এইটো ৰুটতে নহয়, কহৰাটো ধৰা হৈছে, দেৰগাঁওটো ধৰা হৈছে, চব ঠাইতে ধৰা হৈছে। গোলাঘাটৰ পৰা প্ৰকাশ কৰ্মা ৰিপৰ্ট, নিউজ নেক্সট। আপুনি গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলা পোৰা, টেঙা উগাৰ, পেটত বুটবুট খপ্ত কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যাত ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ MS সুলেমান মেডিশ্বপত আহি আছে ডক্টৰ মায়ং আগৰৱাল, গেষ্ট্ৰ আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা MS সুলেমান মেডিশ্বপ, BK ৰোড, মুছলিমপট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।